আই ও মোৰ কলৰ বাগানখন বৰ ধুনীয়া হৈছে অ সেই তাৰ ৰুই ৰুই বোলে সেই কলকেইটা মানে এইবাৰ খোৱাব এইবাৰ বিকিব পৰাকে হ'ল আৰু খালি এটাই বেয়া হ'ল আৰু ৰাস্তা কিনাৰত হ'ল মানুহে দেখিলে মুখে লগাব এতিয়া হেৰি কৰিব লাগিব চকুন দিব পুতলা এটা লগাই দিব লাগিব অ এটুকুৰা বুঢ়া কল ঢুকা অথনি পাৰি থৈ গ'লো পাহৰি থাকিলো নিবলৈ চালা এতিয়া আকৌ নিবলৈ আহিবলগীয়া হৈছে গধুৰ আছে দেই পাম এটুকাত 300 মান মোৰ ওপৰতে লৈ লওঁ যাওঁ আৰু ঘৰ পালে চকু দিয়া চাবা মোৰ সেই মুখ খেতি দাঁত বাৰু মোক কলডিল খাবলৈ মন গৈছে মই কলডিল নিমেই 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 এই মানুহজনী বা হুক নাইকিয়া হ'ল আৰু মোক খেতি দিয়া কৰিও খাবলৈ নিদিয়ে মই পইচা কেইটামান হৰকাই ঘটিম এবাৰ কলডিলে চলিলে চব বিকি পেলাই একদম নিদিয়ে যে একদম নিদিয়ে কলগছে পৰিছে কিবা আহত গছ পোৱা নাই নহয় এইটো লৈ যোৱা আৰু এতিয়া পাৰিলা যেতিয়া নালাগে মানুহজনীৰ পৰা কি যে হ'ব আৰু দেই